জুবিন দা আৰু নাই, এই শব্দটোৱে গা শিয়ৰি উঠিছে। অসমবাসীয়ে নভবা ঘটনা। আমি ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা কৰোঁ যে কিবা শক্তি আছে যদি জুবিন দাক আমাৰ মাজত অসমবাসীলৈ আকৌ এবাৰ ঘূৰাই দিয়ক। জুবিন দাবিহীন অসম অসম্ভৱ। এই মুহূৰ্তত মই ভাষা বিচাৰি পোৱা নাই। জুবিন দাই কৈছিল, যিদিনা মই মৰিম সিদিনা অসমবাসীয়ে এইটো গান গাব যে ধুমুহাৰ সতে মই ক'ব পৰা নাই, মোৰ বহুত বেয়া লাগি আছে। কি ক'ম? সাগৰৰ দৰে বিশাল মানুহজন আজি সাগৰতে বিলীন হ'ল। অৱশেষত আহিছে কোনেও নিবিচৰা সেই দুখৰ খবৰ। আজিৰ পৰা জুবিন দাবিহীন অসম। বুকুখন বিষাই গৈছে। মৃত্যু এতিয়া ইমানেই সহজ নে? আজিৰ পৰা অসমৰ নক্ষত্ৰ হেৰাই গ'ল। চোৱা, জুবিন দাৰ কাৰণে আমি এনেকুৱা মানুহ নাই যে জুবিন দাক ভাল নাপায়। জুবিন দা আছিল আমাৰ অসমৰ নক্ষত্ৰ স্বৰূপ। গতিকে জুবিন দাই কৈছিল, মই যিদিনা মৰিম অসমবাসীয়ে মোৰ সিদিনা এইটো গান গাব যে মই সেই গানটো অলপ গাই দিছোঁ। চাওঁ গাব পাৰোঁ নে নোৱাৰোঁ। মায়াবিনী ৰাতিৰ বুকুত দেখা পালোঁ তোমাৰ ছবি, ধৰা দিলা গোপনে আহি হিয়াৰ কোণত। তুমি যে মোৰ শুকান মনত নিয়ৰৰে চেঁচা টোপাল, নামি অহা ৰ'দৰে লৈ মোৰ দেশত প্ৰতিপুৱা। ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন, এন্ধাৰো সঁচা মোৰ বহুদিনৰে আপোন। নিজানৰ গান মোৰ শেষ হ'ব ভাবোঁ তোমাৰ বুকুত। প্ৰতি শৰতৰ প্ৰভাতী সুৰে ক'ব তোমাকেই মোৰ কথা, প্ৰতি মেঘালী নিশাজোৰে ক'ব তোমাকেই মোৰ ব্যথা। ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন, এন্ধাৰো সঁচা মোৰ বহুদিনৰে আপোন। নিজানৰ গান মোৰ শেষ হ'ব ভাবোঁ তোমাৰ বুকুত। দুচকুলে তোমাৰ চালে সপোন আঁতৰি দি থক নামে, চুব খুজিলে মোৰ দুহাতে দি থক আঁতৰি সপোন আহে। ধুমুহাৰ সতে মোৰ এইখিনি জুবিন দাই কৈছিল যে ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন,